নমস্কাৰ বন্ধু বান্ধৱীসকল, পুনৰ পাছ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলৰ অন্য এটি নতুন ভিডিঅ'লৈ। আৰু যিহেতু ভোগালী বিহু, ভোগালী বিহুৰ পোনপ্ৰথমে মই আপোনালোক সকলোকে মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি লৈ আহিছোঁ আপোনালোকলৈ পিঠাৰ দুটা ৰেচিপি। যিহেতু ভোগালী বিহু, ভোগৰ বিহু, আৰু পিঠাটো বনাবই লাগিব, আৰু মই লৈ আহিছোঁ দুটা পিঠাৰ ৰেচিপি। আৰু আশা কৰিছোঁ আপোনালোকে চাব, আৰু চাই ভাল পালে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলত যদি নতুনকৈ ভিডিঅ' চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেনেহ'লে ব'লক মোৰ কিটচেনলৈ আৰু কি বনাই আছোঁ আপোনালোককো দেখুৱাই আছোঁ। পিঠা বনাবলৈ মই সকলোবোৰ ৰেডি কৰি লৈছোঁ, আৰু নাৰিকল কাটি লৈছোঁ, পিঠাগুড়ি খুন্দি লৈছোঁ, আৰু এইফালে এটা বাতি ধুনীয়াকৈ গুড় ধুনীয়াকৈ কাটি লৈছোঁ, আৰু এইখিনি পিঠাগুড়িত মই অকণমান পানী আৰু অকণমান চেনি দি ধুনীয়াকৈ এইখিনি সানি লৈছোঁ। আৰু এয়া বনাম মই কেটলি মুখত দিয়া পিঠা, আৰু বহুততে বেলেগ বেলেগ নাম কয়, ভাপত দিয়া পিঠা বুলিও কয়। আৰু এইখিনি মই এখন চালনীত ধুনীয়াকৈ জৰজৰীয়াকৈ এইখিনি জৰজৰীয়া কৰি ল'ম, আৰু আপোনালোকে যদি চালনী নাথাকে হাতৰেও ধুনীয়াকৈ মোহাৰি মোহাৰি এইখিনি জৰজৰীয়া কৰি ল'ব। যিহেতু অকণমান পানী দিছোঁ, এইদৰে ধুনীয়াকৈ জৰজৰীয়া হ'লে পিঠাটো ধুনীয়া হ'ব। আৰু এইখিনি এতিয়া হৈ যোৱাৰ পিছত মই এই চেকনিখনত বনাম। এইখন চেকনি আচলতে এই পিঠাবিধ বনাবলৈ বহুত ভাল। এইখন চেকনিতে মই বনাওঁ, আমাৰ মায়ে আচলতে এইখন চেকনি দি এইবিধ পিঠা খুব বনাই থাকে, আৰু এইখনতে মই সেই পিঠাবিধ বনাম। কেটলি মুখত দিও বনাব পাৰি, কেটলিৰ ঢাকনখনত। আৰু মই ইয়াতে দিছোঁ পিঠাগুড়ি, আৰু পিঠাগুড়ি দিয়াৰ পিছত অকণমান গুড় দি দিছোঁ, আৰু গুড়খিনি দিয়াৰ পিছত ইয়াতে অকণমান মই নাৰিকল দিম। আৰু আপোনালোকে ইচ্ছা কৰিলে ডিচপ'জেবল গ্লাছতো বনাব পাৰে, কুকাৰৰ চিটিটো খুলি দি। আৰু ইয়াতে অকণমান নাৰিকল দি দিছোঁ। নাৰিকলখিনি ইচ্ছা কৰিলে আপোনালোকে ভাজি দিবও পাৰে, ভাজি দিলেও এটা বেলেগ টেষ্ট হয়। মই কেঁচাকেই দিছোঁ, আৰু যিহেতু আগত চেনি দিছিলোঁ পিঠাগুড়িখিনিত, আৰু সেইবাবে এতিয়া আৰু দিয়া নাই। আৰু ইয়াৰ ওপৰত আকৌ অকণমান পিঠাগুড়ি দি ঢাকি দিছোঁ। আৰু এইখন এতিয়া অকণমান ঠেকেচি দিছোঁ এইদৰে, যাতে মাজত গেপ থাকি নাযায়। আৰু এইখন এতিয়া মই কুকাৰৰ চিটিটো খুলি ইয়াতে মই কুকাৰৰ ওপৰত চিটিৰ ওপৰত দি দিম। আৰু এইবিধ পিঠা আচলতে সকলোৱে বনাব জানে, সেইবাবে বিশেষ মোৰ ক'বলগীয়া একো নাই। আৰু এইদৰে ঢাকোন এখন দি দিছোঁ যাতে ভালকৈ ধুনীয়াকৈ পিঠাটো সিজি যায়। আৰু বেছি টাইম নালাগে, এক মিনিটো আচলতে নালাগে, খুব সোনকালতে হৈ যায় এই চেকনিখনত। আৰু এয়া মোৰ এটা পিঠা ৰেডি হৈ গ'ল, পূৰা গৰম গৰম। আৰু এই গৰম গৰম একদম গাখীৰ চাহেৰে, কাঢ়াকৈ গাখীৰ চাহ বনাই খাবলৈ মই বিৰাটেই ভাল পাওঁ। আৰু কোনে কোনে ভাল পায় কমেণ্ট বক্সত জনাবচোন। আৰু মই এইদৰে গোটেই পিঠাখিনি মই বনাই ল'ম। আৰু আপোনালোকৰ এই চেকনিখন নাথাকিলে মই কোৱাৰ দৰে ডিচপ'জেবল গ্লাছতো আপোনালোকে গ্লাছটোৰ তলফালে এটা ফুটা কৰি ল'ব, আৰু ধুনীয়াকৈ অকণমান ঘি সানি ল'ব গিলাছটোত, ঘি বা তেল সানি ল'ব, আৰু লৈ এইদৰে ধুনীয়াকৈ বনাব পাৰে আপোনালোকে। আৰু মই আগতে এইবিধ পিঠা মই শ্বেয়াৰ কৰি থৈছোঁ ডিচপ'জেবল গ্লাছত বনোৱা, আপোনালোকে ইচ্ছা কৰিলে চাই ল'ব পাৰিব। মই ডেছক্ৰিপশ্যনত মই ইয়াৰ লিংকটো দি থ'ম। আৰু তাত মই তিলেদি বনোৱাও আছিলে, তিল দি বনাইছিলোঁ। আপোনালোকে যদি চাব বিচাৰে, যদি চোৱা নাই চাব পাৰিব, ডেছক্ৰিপশ্যনত মই লিংকটো দি থ'ম। আৰু এতিয়া বনাম বৰপিঠা। আৰু বৰপিঠা যিহেতু সকলোৱে বনাব জানে, মই বিশেষ একো নেদেখাওঁ আৰু ভিডিঅ'টোত। বিহু বুলি অকণমান দৌৰা দৌৰিও হৈছে, সেইবাবে পিঠা বনাই যাম আৰু ভিডিঅ'টো চাব বুলি আশা কৰিছোঁ শেষলৈকে। আৰু বৰপিঠা বনাবলৈ মই পিঠাগুড়িখিনিত ভাত খোৱা চাউলৰে লৈছিলোঁ,
আৰু ইচ্ছা কৰিলে অকণমান তাত জহা চাউলো দিব পাৰে, ধুনীয়া গোন্ধ এটা ওলায়। আৰু গুৰখিনি মই ধুনীয়াকৈ পানী দি পগাই লৈছিলোঁ আৰু পগাই লৈ পিঠাগুড়িখিনিত কেইটামান চপ দি লৈছিলোঁ। কিছুমানে ইয়াতে জালুকো দিয়ে বা অকণমান ইলাচিও দিব পাৰে বা কমলাৰ অকণমান বাকলি ধুনীয়াকৈ গুড়ি কৰিও দিব পাৰে। বেলেগ বেলেগ এটা গোন্ধ ওলায়, ধুনীয়া লাগে আৰু সোৱাদটো অকণমান বেলেগ হয়। মই ইমান ভাল নাপাওঁ, মই ইয়াতে চপ দিলেই ভাল পাওঁ যিহেতু, সেইবাবে মই চপ দিয়ে বনাইছোঁ। ইয়াত ধুনীয়াকৈ এখন পিঠা হৈ গ'ল আৰু মই গোটেইখিনি পিঠাগুড়ি এইদৰে মই পিঠা বনাই ল'ম। আৰু মোৰ পিঠাখিনি ৰেডি হৈ গ'ল, আৰু পিঠা বনাম কিবাকিবি, আৰু পাৰিলে সেইখিনিও ভিডিঅ' শ্বেয়াৰ কৰিবলৈ চাম আপোনালোকৰ মাজত। আৰু আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ, পুনৰ লগ পাম আন এটা নতুন ভিডিঅ'লৈ। তেনেহ'লে আজিলৈ ইমানতে এৰিছোঁ, ধন্যবাদ। আৰু আজি ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে এটা লাইক কৰি দিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলত যদি নতুনকৈ ভিডিঅ' চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। তেনেহ'লে আজিলৈ ইমানতে এৰিছোঁ, বাই বাই।